বুদ্ধিজু বাতৰি মাছলৈ পান বজাৰ ডনবস্কো সহত কনটেইনমেণ্ট জোন ঘোষণা সাতদিনৰ বাবে কনটেইনমেণ্ট জোন ঘোষণা কৰিছে প্ৰশাসনে 21 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব পান বজাৰ ডনবস্কো পান বজাৰ ডনবস্কোৰ দুই গৰাকী শিক্ষয়িত্ৰী কোভিড পজিটিভ হোৱাত শিক্ষক শিক্ষাৰ্থীসকলৰ মাজত সৃষ্টি হৈছিল হাহাকাৰৰ আক্ৰান্ত শিক্ষয়িত্ৰী দুগৰাকীয়ে কৰি আহিছিল পাঠদান কেইবাটাও শ্ৰেণীত কৰিছিল পাঠদান এই ঘটনা গাব দিয়াৰ চেষ্টা কৰিছিল ডনবস্কোৰ ফাদাৰে পুৱাৰ ভাগত বিদ্যালয়খনৰ স্বাস্থ্য বিভাগৰ দল আৰু প্ৰশাসনৰ লোক উপস্থিত হৈ কোন শ্ৰেণীত পঢ়ুৱাইছিল তাৰ অনুসন্ধান চলাইছিল আৰু ইতিমধ্যে কনটেইনমেণ্ট জোন ঘোষণা কৰা হৈছে পান বজাৰ ডনবস্কো সাতটা দিনৰ বাবে কনটেইনমেণ্ট জোন ঘোষণা কৰিছে 21 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈ বন্ধ থাকিব পান বজাৰ ডনবস্কো আজি পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এমাহৰ ভিতৰত তৃতীয়টো অসম ভ্ৰমণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শিৱসাগৰ ঢেকীয়াজুলিৰ পিছত আজি চিলাপথাৰৰ চিতলমাৰী পথাৰৰ বিশাল জনসভাতে অংশগ্ৰহণ কৰিব এই সভাতে কেইবাটাও প্ৰকল্প দেশবাসীৰ নামত উৎসৰ্গা কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰায় 3,000 কোটি টকা প্ৰকল্প মুকলি কৰিব মোদীয়ে কেৱল নিৰ্বাচনী চমকেই নহয় আজিৰ বিশাল সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুটাম টিপি তিনিটাকৈ প্ৰকল্প ৰাষ্ট্ৰৰ নামত উৎসৰ্গা কৰিব বঙাইগাঁও ৰিফাইনেৰীস্থিত ইণ্ডো কেম্পছ ইণ্ডোমেক্স ইউনিট হেবেৰাগাঁও মকুমৰ গেছ কম্প্ৰেছাৰ ষ্টেচন আৰু ডিব্ৰুগড়ৰ মধুবন ছেকেণ্ডাৰী টেংক ফাৰ্ম তেওঁ মুকলি কৰিব লগতে ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ উদ্বোধন কৰাৰ লগতে শুৱালকুছি ইঞ্জিনিয়াৰিং কলেজৰ আধাৰশিলাও স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ পুনৰ আগমন আৰু এবাহতে তৃতীয়টো ভ্ৰমণ প্ৰধানমন্ত্ৰীগৰাকীৰ শিৱসাগৰ ঢেকীয়াজুলিৰ পিছত চিলাপথাৰৰ চিতলমাৰী পথাৰ বিশাল জনসভাতে অংশগ্ৰহণ কৰিব কেইবাটাও প্ৰকল্প দেশবাসীৰ নামত উৎসৰ্গা কৰিব আৰু ইতিমধ্যে জনসভাত আমি পুৱাৰ ভাগত দেখুৱাইছিলোঁ যে 50,000 অধিক লোকৰ আগমন ঘটিছে আৰু মঞ্চত গীত পৰিৱেশন কৰি আছে প্ৰিয়ংকা ভঁৰাল এই মুহূৰ্তত টমাছ বুঢ়াগোহাঁই আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ টমাছ আপোনাৰ কাষলৈ আহিছোঁ আৰু ইতিমধ্যে নতুন বছৰতে তৃতীয়বাৰলৈ অসম ভ্ৰমণলৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী কেইবাটাও প্ৰকল্প আধাৰশিলা আজি স্থাপন কৰা হ'ব গতিকে কেনেধৰণৰ বিশাল আয়োজন চলিছে এই মুহূৰ্তত কি পৰিৱেশ দেখুৱাব টমাছ সকলোকে অনুৰোধ জনাইছোঁ সোনকালে ফিল্ডৰ ভিতৰলৈ সোমাই আহিব লাগে ট্ৰেইনৰ মানুহ আহি পাইছে সেইকাৰণে এতিয়া অলপ খেলাই আছা নোহোৱাৰ লগতে অলপ সোনকালে সোমাই অহাটো দৰকাৰ সোনকালে অলপ ওলাই আহক আৰু অংশ গ্ৰহণ কৰক ধন্যবাদ ৰখি আছে আৰু তাৰপৰা এতিয়া 7,000 লোক ইয়াত বৰ্তমান প্ৰৱেশ কৰিছে আৰু এনেদৰে আৰু মুঠ 8খন ৰেলেৰে বিভিন্ন ঠাইৰ পৰা ইয়ালৈ লোকসকলক অনা হৈছে আৰু বৰ্তমান মই সমগ্ৰ ইয়াৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেমেৰা পাৰ্চন প্ৰভাসে দেখুৱাই আছে লোকে লোকাৰণ্য বৰ্তমান হৈ পৰিছে আৰু বিজেপিৰ যিসকল লোকে আমাক জনাইছিলে ইয়াত 3,00,000 লোক সমবেত হ'ব আৰু কিছু সময় পিছত হয়তো আৰু লোক আহি উপস্থিত হ'বহি কিন্তু অপেক্ষা অন্ত কৰিবলৈ বেছি সময় নাই প্ৰধানমন্ত্ৰীগৰাকী আৰু কিছু সময় পিছতে আহি ইয়াত আৰু ইতিমধ্যে আমি যিমানখিনি গম পাইছোঁ তেখেতে আহি উপস্থিত হৈছে ইয়াত আহি হেলিকপ্টাৰ যোগে উপস্থিত হ'বহি মই বৰ্তমান ইয়াৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু যিহেতু ডিব্ৰুগড় তিনিচুকীয়া শিৱসাগৰ যোৰহাট আৰু এইফালে লখিমপুৰ ধেমাজিকে ধৰি বিভিন্ন জেগাৰ পৰা লোকসকল গোৱাৰে পৰা আহি আছে সম্পূৰ্ণ যিখন খেলপথাৰ সেই খেলপথাৰখন লগতে আনন্দ ফূৰ্তিও মই গীত পৰিৱেশন কৰি আছে ভালে গীত কৈছিলে এতিয়া শিল্পী নীল আকাশে গীত পৰিৱেশন কৰি আছে আৰু মই যিসকল ইয়াত লোক আছে তেওঁলোকৰ মাজলৈ যাবলৈ চেষ্টা কৰিম অহা লোকৰ মাজলৈ যাবলৈ চেষ্টা কৰিম মই কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ বিভিন্ন ঠাইৰ পৰা লোকসকল যিহেতু আহিছে আৰু সকলোৱে দেখিছোঁ প্ৰধানমন্ত্ৰীগৰাকীক ওচৰৰ পৰা এবাৰ চাবলৈ তেখেতৰ ভাষণ শুনিবলৈ ইয়াত আহি উপস্থিত হৈছেহি তেওঁলোকৰ মাজত যথেষ্ট উৎকণ্ঠা আছে আৰু ধেমাজিবাসীয়ে যিহেতু এখন ইঞ্জিনিয়াৰিং কলেজ এটা লাভ কৰিব গতিকে ধেমাজিবাসী যথেষ্ট উৎফুল্লিত মই কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ কি কওঁ প্ৰধানমন্ত্ৰীক আজি ওচৰৰ পৰা আকৌ পাব আপোনালোকে প্ৰধানমন্ত্ৰীক যিহেতু আকৌ ওচৰৰ পৰা আপোনালোকে পাব এবাৰ বিজেপি কৰ্মী হিচাপে কি ক'ব আজি কিমান আমি এবাৰ 21ত বিজেপি গভৰ্ণমেণ্ট হ'ব বুলি আশা কৰিছোঁ যথেষ্ট ৰাইজ আমাৰ সহযোগ দিছে 100% হয় বিভিন্ন ঠাইৰ পৰা লোকসকল বৰ্তমানো আহি থকা পৰিলক্ষিত হৈছে আৰু আমি কিছু আমি দেখিছোঁ যে
কিছু সংখ্যক লোক তেওঁলোকৰ জনগোষ্ঠীয় যি সাজপাৰ পৰিধান কৰি অহা ইয়াত পৰিলক্ষিত হৈছে। বিশেষকৈ ইয়াত যি মিচিং জনগোষ্ঠীয় লোক আছে ধেমাজি জিলাত, তাত নিজৰ যি পৰম্পৰাগত সাজপাৰ পৰিধান কৰি অহা আমি দেখিছোঁ। আৰু সামগ্ৰিক যিটো পৰিৱেশ ইতিমধ্যে প্ৰভাসে সমগ্ৰ পৰিৱেশটো লোকসকলক দেখুৱাই আছে। আৰু যিহেতু অপেক্ষা অন্ত কৰিবলৈ আৰু কেইটামান মুহূৰ্ত, আৰু যিহেতু কেইবাটাও প্ৰকল্পৰ কথা ইতিমধ্যে উল্লেখ কৰি থকা হৈছে, পাঁচটাকৈ প্ৰকল্প যিহেতু প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি উদ্বোধন কৰিব, আধাৰশিলা ৰাখিব, গতিকে তাকে লৈ যথেষ্ট লোকসকলৰ মাজত উৎসাহ আছে। মই কথা পাতিবলৈ চেষ্টা কৰিম আৰু যিসকল লোক বৰ্তমান আহি আছে আৰু সভা দেখিছোঁ সভাস্থলীত যিসকল বিভিন্ন ঠাইৰ পৰা বৰ্তমানো আহি আছে। আৰু মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে 800তকৈ বিশেষ ৰেল চলোৱা হৈছে, ৰেলেৰে বিভিন্ন ঠাইৰ পৰা লোকসকলক আনি থকা হৈছে আৰু এখন ৰেল বৰ্তমান আহি উপস্থিত হৈছেহি আৰু 7খন ৰেল আহিবলৈ বাকী আছে। আৰু এই ৰেলত 40,000 লোকক অনা হ'ব বিভিন্ন ঠাইৰ পৰা, উজনি অসমৰ বিভিন্ন ঠাইৰ পৰা 40,000 লোকক ইয়ালৈ উপস্থিত অনাৰ ব্যৱস্থা কৰিছে। তাৰ লগতে বহু সংখ্যক বাহন ইতিমধ্যে ৰিজাৰ্ভেশ্যন কৰা হৈছে, তাত পুৱাৰে পৰা লোকসকলক আনি থকা হৈছিলে। মই কথা পাতিবলৈ চেষ্টা কৰিম, পুনৰ কথা পাতিবলৈ চেষ্টা কৰিম, কাৰণ আমি দেখিছোঁ যে বিভিন্নজন আহিছে বিভিন্ন ঠাইৰ পৰা। বিধায়ক আছে ঋতুপৰ্ণ বৰুৱা, আমি কথা তেওঁলোকৰো কথা পাতিবলৈ চেষ্টা কৰিম। আৰু ইতিমধ্যে যিহেতু জনা গৈ এই সভাখনে লোক বৰ্তমান যথেষ্ট ইয়াত উপস্থিত হৈছে আমি দেখিছোঁ, কিন্তু এই সভাখনে ৰাজনৈতিকভাৱেও যথেষ্ট প্ৰভাৱ পেলাব। আজি শিলদল ভাঙি লাখ লাখ প্ৰায় সমবেত হৈছে ভাৰতবৰ্ষ মাননীয় প্ৰধানমন্ত্ৰী মানে কৃতজ্ঞতা জনাবৰ বাবে। আৰু আজি এই লাখ লাখ মানুহৰ সমাগমে প্ৰমাণ কৰিছে আগন্তুক যি নিৰ্বাচন হ'ব, এই নিৰ্বাচনত পুনৰবাৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমি পুনৰ 100+ আমাৰ যি লক্ষ্য, সেই লক্ষ্যৰ আমি উপনীত হ'ব পাৰিম। আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমক সৰ্বোচ্চ উজাৰি দিছে, এতিয়ালৈকে 4.5 লাখ কোটি টকাৰ বিভিন্ন ক্ষেত্ৰত অনুদান আগবঢ়াইছে। আজি আমি ধেমাজি ইঞ্জিনিয়াৰিং কলেজ আজি শুভোধন হ'ব, ৱালকাছ ইঞ্জিনিয়াৰিং কলেজ, অইল ইণ্ডিয়া লিমিটেডৰ এটা গেছ কম্প্ৰেশ্যন, এটা বহুখিনি বিষয়লৈ আজি উল্লেখযোগ্য ঐতিহাসিক দিন ৰূপে আজি পৰিগণিত হ'ব। আৰু আজি এই লক্ষ লক্ষ জনাৰে হিলদল ভাঙি ৰাইজ আহিছে, আজি ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজি, লখিমপুৰ হিলদল ভাঙি ৰাইজ আহিছে, লাখ লাখ লোক সমাৱেশ হ'ব আৰু 1 ঘণ্টাৰ পাছত ইয়াত 5 লাখ লোক কৰি সমবেত হ'ব। ইয়াতে আপোনাৰ সমষ্টিৰ কিমান মানুহ আহিছে? 25,000 অধিক লোক আমাৰ বিধানসভা সমষ্টি লাহোৱাল পৰা আহিছে, টিংখাঙৰ পৰা আহিছে, ডিব্ৰুগড়ৰ পৰা আহিছে আৰু আমাৰ মৰাণ সমষ্টিৰ পৰা আহিছে। আমাৰ দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আদৰণি জনাবৰ কাৰণে ইতিমধ্যে আৰু কিছু সময়ৰ পিছতে মাননীয় প্ৰধানমন্ত্ৰী আমাৰ সভাস্থলীত আহি উপস্থিত হবহি। আমি আশা ৰাখিছো ইয়াত উপস্থিত লক্ষাধিক জনতাই, লক্ষ লক্ষ জনতাই বিপুল কৰধ্বনিৰে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আদৰণি জনাব। মই কম আপোনালোকে শ্লোগান দিব, ভাৰত মাতা কি, চাউণ্ড কম হৈছে আৰু ডাঙৰকে ক'ব লাগিব। কেইটামান মুহূৰ্তৰ পিছতে যিহেতু এই লখিমপুৰ বিমানবন্দৰত আহি পাইছেহি আৰু বাহিৰত থকা সকলক আমি সভাস্থলীলৈ আহিবৰ কাৰণে অনুৰোধ জনাইছো, কাৰণ ইতিমধ্যে এখন ট্ৰেইন আহি পাইছেহি আৰু প্ৰায় 8খনমান ট্ৰেইন আহি পাবৰ কাৰণে খুব কম সময়ৰ ভিতৰতে উপস্থিত হ'বহি। গতিকে ঠেলা হেঁচাৰ পৰা হাত সাৰি নিজৰ আসন গ্ৰহণ কৰিবৰ কাৰণে সকলোকে অনুৰোধ জনাইছো। হস্পিতা চিতল মাৰি চাপৰি এই দৃশ্য আৰু এইখন পথাৰ বৰ্তমান এতিয়া লোকে লোকাৰণ্য হৈ পৰিছে, মই সেই দৃশ্য দেখুৱাইছোঁ আৰু সকলোৱে এতিয়া অধীৰ অপেক্ষাৰে ৰৈ আছে প্ৰধানমন্ত্ৰীগৰাকী অহা আৰু কেইটামান মুহূৰ্ত বাকী আছে। সকলোৱে ৰৈ আছে আৰু বিশেষকৈ ধেমাজিবাসীৰ বাবে বিশেষ দুখ হ'ব, কাৰণ ইঞ্জিনিয়াৰিং আৰু যিসকল লোক উপস্থিত হৈছে মই ঘৰৰ ক'বলৈ চেষ্টা কৰিছোঁ, জনাবলৈ চেষ্টা কৰিছোঁ যে জনগোষ্ঠীয় সাজপাৰটো যথেষ্ট লোক আহি উপস্থিত আছে, বিশেষকৈ ইয়াত মিচিং জনগোষ্ঠীয় যথেষ্ট আছে, চাহপাত জনগোষ্ঠীয় সাজপাৰ উপস্থিত আছে, গতিকে
মাত্ৰ কেৱল এতিয়া অপেক্ষা প্ৰধানমন্ত্ৰীগৰাকী অহা আৰু প্ৰধানমন্ত্ৰীগৰাকী ইতিমধ্যে লখিমপুৰ যিহেতু আহি পাইছেহি বেছি অপেক্ষা কৰিবলৈ বেছি সময় নাই আৰু এই পৰিৱেশ হৈছে এতিয়া ধেমাজি জিলাৰ শীতলমাৰীৰ এটা কথা ইয়াৰ দেখুৱাইছোঁ আমি পোনপটীয়া অসম প্ৰচাৰ থমাস বুঢ়াগোহাঁইৰ সহযোগত আৰু ইতিমধ্যে এই মঞ্চত গীত পৰিৱেশন কৰিছে নীলাকাশে আৰু লগে লগে বহু সংখ্যক সমৰ্থকৰ এয়া নৃত্যৰ লহৰ। সমান্তৰালভাৱে ইতিমধ্যে থমাছে জনাইছে যে 7খনকৈ ট্ৰেইনেৰে ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিব। থমাছ ইতিমধ্যেই আপুনি উল্লেখ কৰিছে যে 7খনকৈ ট্ৰেইনেৰে বহু লোকক লৈ অনা হ'ব। এখন ট্ৰেইনৰ লোকসকল ইতিমধ্যে আহিছে আৰু সময় বাগৰাৰ লগে লগে ইতিমধ্যে জনতাৰ সোঁত ববলৈ আৰম্ভ কৰিছে এখন খেলপথাৰলৈ। আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে মঞ্চটো গীত পৰিৱেশ সাংস্কৃতিক কাৰ্যসূচী সমান্তৰালভাৱে চলি আছে। বহুসকল মহিলা আছে, তেওঁলোকে ইতিমধ্যে নৃত্য পৰিৱেশন কৰিছে, লগতে প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ তেওঁলোকৰ মাজত উৎসাহ দেখিবলৈ পোৱা গৈছে। গতিকে কিছু যদি প্ৰতিক্ৰিয়া এই মুহূৰ্তত আমি সমৰ্থকসকলৰ পৰা ল'ব পাৰোঁ থমাছ। হয় নিশ্চয়, মই সমৰ্থকসকলৰ জৰিয়তে তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰোঁ। আৰু ইতিমধ্যে কোৱা হৈছে যে 8খন ট্ৰেইনত এখন ট্ৰেইন আহিছে আৰু 7খন ট্ৰেইন আহিছে। আৰু যিহেতু বিভিন্ন ঠাইৰ পৰা প্ৰত্যেকটো সমষ্টিৰ পৰা ইতিমধ্যে কৈছে বা বিভিন্ন যিবোৰ সমষ্টিৰ পৰা ইয়াত আহি উপস্থিত হৈছেহি। আৰু যিসকল সমৰ্থক আছে বিজেপিৰ যিসকল তৃণমূলৰ পৰা আৰম্ভ কৰি যি নেতাসকল আছে বিজেপিৰ যিসকল সমৰ্থক আছে তেওঁলোকৰ মাজত যথেষ্ট উৎসাহ দেখা পোৱা গৈছে প্ৰধানমন্ত্ৰীয়ে সকলোৰে ভাগৱত। আৰু যিহেতু আমি দেখিছোঁ বিগত ছটা সপ্তাহত এইটো তৃতীয়টো কাৰ্যসূচী ইজনী অসমত প্ৰধানমন্ত্ৰীগৰাকী, গতিকে যথেষ্ট তেওঁলোক উৎসৰ্গ। কি ক'ব বাইদেউ, প্ৰধানমন্ত্ৰীগৰাকীক আকৌ আপোনালোকে উৎসৱ পাব, যথেষ্ট আনন্দও দেখিছে। প্ৰধানমন্ত্ৰী ডাঙৰীয়া আজি আহিব আমাৰ বহুত ভাল লাগিছে আৰু আমি ভৱিষ্যতেও আমি প্ৰধানমন্ত্ৰী তেখেতে থাকিব বুলি আশা কৰিছোঁ। আমি আজি বহুত আনন্দিত তেখেতৰ কাৰণে, আমি নাচি গান একদম ফূৰ্তি। আপুনি কোথায় পাইছে? মই ধেমাজি পাইছোঁ, মই ধেমাজি সমষ্টি আমাৰ ৰণেশ প্ৰেমদেৱ আমাৰ বিধায়ক ছাৰ, আমি খুবেই ভাল পাইছোঁ। আমি বিজেপি হৈ পিনে আৰু ভৱিষ্যতে আমাৰ বিজেপি চৰকাৰ থাকিব বুলি আশা কৰিছোঁ। হয়, প্ৰধানমন্ত্ৰীগৰাকী আকৌ পুনৰ আজি আহিব। বিগত ছটা সপ্তাহত এইটো তৃতীয়টো উজনি অসম ভ্ৰমণ, আপোনাক যথেষ্ট আনন্দিত দেখিছোঁ, কি ক'ব? খুব ভাল লাগিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যিখন আমাৰ বিজেপি চৰকাৰ আছে আৰু বিজেপি চৰকাৰখনে আজি অসমত বহুতখিনি উন্নয়নমূলক কাম কৰিছে, তাৰ বাবে তেওঁক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমি বিজেপি কৰ্মী হয় সেইকাৰণে খুব আনন্দ কৰিছোঁ। আমি আপোনাৰ কাষলৈ পুনৰ যাম আৰু মহিলাসকলৰ মাজত ইয়াৰ উৎসাহ, লগতে সমৰ্থকসকলৰ আগমন আৰু 7-8খনকৈ ট্ৰেইনেৰে ইতিমধ্যে উজনি নামনিৰ বিভিন্ন প্ৰান্তৰ লোকসকল আগমন ঘটিছে প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক কেন্দ্ৰ কৰি। আমি পুনৰ লৈ যাম চিতলমাৰীলৈ আৰু এই পথাৰত আৰু কেইটামান মুহূৰ্তৰ পিছতে উপস্থিত হ'বহি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেইটামান ক্ষণ মাত্ৰ আৰু সকলো প্ৰকাৰ সাজু হৈ উঠিছে। আমি তাৰ পূৰ্বে এতিয়া চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ। বিৰতিৰ পিছতে পুনৰ আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ। দিন চমু চাপি অহাৰ লগে লগে ৰাজনৈতিক দলসমূহৰ মাজত আৰম্ভ হৈছে নিৰ্বাচনী কুচকাৱাজ। বিজেপি কংগ্ৰেছৰ সমান্তৰালকৈ নতুন আঞ্চলিকতাবাদী দল ৰাইজৰ দলেও ভোটাৰ ৰাইজৰ মাজত আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ। বিজেপি দলৰ টিকট প্ৰত্যাশীৰ বাইক ৰেলীৰে নিজৰ শক্তি প্ৰদৰ্শন তথা কংগ্ৰেছৰ ৰিপুণ বৰাই গহপুৰ সমষ্টিৰ গাঁৱে গাঁৱে গৈ জনসম্পৰ্ক অভিযান চলাই থকাৰ বিপৰীতে ৰাইজৰ দলে টাৰ্গেট কৰিছে চাহ বাগিচা এলেকাৰ ভোটাৰ ৰাইজৰ মন মুহিবলৈ। কংগ্ৰেছ আৰু বিজেপিৰ দুৰ্গ হিচাপে পৰিচিত গহপুৰৰ এখন চাহ বাগিচা এলেকাত সাংগঠনিক ভেটি সুদৃঢ় কৰাৰ চেষ্টা চলাইছে ৰাইজৰ দলে। ৰাইজৰ দলৰ দলীয় প্ৰাৰ্থিত প্ৰত্যাশী তথা দলটোৰ গহপুৰ সমষ্টিৰ মুখ্য আহ্বায়ক নৱজ্যোতি নেওগসহ দলীয় কৰ্মকৰ্তাসকলে হেলেম চাহ বাগিচা ভোটাৰ ৰাইজৰ মাজত দলটোৰ হৈ চলালে প্ৰচাৰ অভিযান। মাদলৰ তালে তালে ঝুমুৰ নাচি চাহ বাগিচা এলেকাৰ ভোটাৰ ৰাইজক আঞ্চলিকতাবাদী দলটোৰ প্ৰতি আকৰ্ষিত কৰাৰ চেষ্টা চলালে ৰাইজৰ দলে। গহপুৰ সমষ্টিৰ বিভিন্ন চুকে কোণে ৰাইজৰ দলৰ প্ৰসাৰ কৰি আছোঁ আৰু 2021ৰ নিৰ্বাচনত অসমৰ লগতে গহপুৰ সমষ্টিত আঞ্চলিকতাবাদৰ এটা জয় হ'ব আৰু আমি বাগানৰ বিভিন্ন চুকে কোণে ঘূৰিছোঁ আৰু আজিও আমি হেলেম বাগানৰ বিভিন্ন অঞ্চলত ঘূৰি আজি এখন সভা আহ্বান হৈছে আৰু তাত আমি আহি উপস্থিত হৈছোঁ। ৰাইজৰ বিপুল সঁহাৰি দেখা পাইছে আপোনালোকে, গতিকে ৰাইজে আমাক বিপুলভাৱে আদৰি লৈছে আৰু বৰ্তমান আমাৰ আঞ্চলিকতা শক্তি উত্থান হৈছে সেয়াই প্ৰমাণ কৰিছে।
দুটা এৰে নিৰ্বাচনী বৈতৰণী পাৰ কৰিব বিজেপিয়ে এটা এই হৈছে এক্টিভিটি অফ পাৰ্টি ৱৰ্কাৰ্ছ আৰু আনটো এই হৈছে এচিভমেণ্ট অফ দ্য গভৰ্ণমেণ্টছ দিল্লীত বিজেপিৰ বিষয়ববীয়াসকলৰ সভাত প্ৰধানমন্ত্ৰী মোদী আৰু বিজেপিৰ সভাপতি জে পি নাড্ডাৰ সন্মুখত এই মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসৰ সভাত অসমত বিজেপিয়ে অনায়াসে চৰকাৰ গঠন কৰিব বুলি মন্তব্য কৰে ৰঞ্জিত দাসে লগতে বিজেপি মিত্ৰজোঁটে ক'ত কিমানখন আসন লাভ কৰিব সেয়া স্পষ্টভাৱে উল্লেখ কৰিব দাসে বিজেপি 60খন আসন লাভ কৰাৰ লগতে মিত্ৰ দল অগপয় 14 আৰু ইউ পি পি এলে 12খন আসন লাভ কৰিব বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে আনহাতে অতিৰিক্ত 8খন আসন লাভ কৰি মুঠ আসনৰ সংখ্যা 103খন হ'ব বুলি সভাত মন্তব্য কৰে দাসে যি 5খন ৰাজ্যত নিৰ্বাচন হ'বলৈ গৈ আছে সেই 5খন ৰাজ্যত নিৰ্বাচনৰ গতিবিধি আৰু আমাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সন্দৰ্ভত কাৰ কি ব্যৱস্থা আছে কোনখন ৰাজ্যৰ আৰু তাত ৰাজনৈতিক স্থিতি কি বিৰোধী দলৰ স্থিতি কি মিত্ৰ দলৰ স্থিতি কি সেই সন্দৰ্ভত আমাক আলোকপাত কৰিব দিছিলে আৰু অসমৰ সমগ্ৰ বিষয়টো মই বিশেষকৈ দুটা বিষয়ৰ ওপৰত আলোকপাত কৰিছোঁ যে যিহেতু দুটা এৰ ওপৰত এটা এ মানে হৈছে এক্টিভিটিজ অৱ দ্য পাৰ্টি ৱৰ্কাৰ আৰু আনটো এ হৈছে এচিভমেণ্ট অৱ দ্য গভৰ্ণমেণ্ট দলৰ কাৰ্যকৰ্তাসকলৰ সক্ৰিয়তা আৰু চৰকাৰখনৰ সফলতা আৰু সেই দুটাৰ আধাৰত আমি আগন্তুক দিনত নিশ্চিত ওপৰত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চৰকাৰ গঠন কৰিম বুলি কৈছোঁ আৰু লগতে আগন্তুক দিনত অসম গণ পৰিষদ দল আৰু ইউ পি পি এলৰ দলৰ লগত মিত্ৰতা হোৱাৰ কথা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনত অৱতীৰ্ণ নোহোৱাৰ ইচ্ছা প্ৰকাশ কৰি প্ৰেৰণ কৰা পত্ৰৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনত অৱতীৰ্ণ নহওঁ বুলি ক'লেই নহ'ব বুলি উল্লেখ কৰি বিজেপিত সদায় সিদ্ধান্ত জাপি দিয়া হয় এই কথা তেওঁ উল্লেখ কৰে হিমন্ত বিশ্ব শৰ্মাৰ দলটোৰ এজন নিষ্ঠাৱান কৰ্মী তেওঁ কেন্দ্ৰীয় নেতৃত্বৰ নিৰ্বাচন খেলিবলৈ নিৰ্দেশ দিলে তেওঁ খেলিবলৈ বাধ্য বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে মানে নিৰ্বাচনত অৱতীৰ্ণ হোৱা নোহোৱাটো আমাৰ যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ এইবোৰ কাৰ্যকৰ্তা হৈ যায় আমাৰ নিজস্ব বুলি একোৱেই নাথাকে দলৰ যিটো আমাৰ সিদ্ধান্ত দলৰ কাৰণ আমাৰ ভাৰতীয় জনতা পাৰ্টী জাপিহে দিয়ে আমাৰ এতিয়ালৈকে আপোনালোকে শুনা নাই কংগ্ৰেছে যে এপ্লাই কৰি পেলাই তেওঁলোকে 560গৰাকী আবেদনকাৰী হ'ল আমাৰ শুনিছে নেকি আমি আবেদন কৰাৰ কথা গতিকে আমি ইম্প'জ কৰোঁ গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ব্যক্তিগত ধাৰণাৰ ওপৰত নহ'ব দলৰ যিটো সিদ্ধান্ত দলৰ সিদ্ধান্তৰ ওপৰত হ'ব আপোনালোকে মইও লিখিব পাৰে কিন্তু মইও লিখাটো কথা ডাঙৰ নহয় আৰু দলৰ যিটো সিদ্ধান্ত দলে তেখেতক যেতিয়া ক'ব তেখেতে বাধ্য কাৰণ তেওঁ একান্ত নিষ্ঠাৱান এজন ভাৰতীয় জনতা পাৰ্টীৰ এটা ডেডিকেটেড কাৰ্যকৰ্তা গতিকে ডেডিকেটেড কাৰ্যকৰ্তা এজনে দলৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত নিশ্চিত ওপৰত মানি ল'বলৈ বাধ্য মহানগৰীৰ চোৰাং সোণসহ জালত পৰিছে এজন ব্যক্তি নালাপাৰাত বৈশিষ্ট আৰক্ষীৰ অভিযান দুখন সোণৰ বিস্কুটসহ এজনক আটক কৰা হৈছে দুটা লোকজন হৈছে মণিপুৰৰ প্ৰেমচন্দ্ৰ সিং জব্দ কৰা সোণখিনিৰ ওজন প্ৰায় 330 গ্ৰাম আপোনাৰ জনাওঁ যে মহানগৰীত চোৰাং সোণসহ জালত পৰিছে এজন নালাপাৰাত বৈশিষ্ট আৰক্ষীৰ অভিযান দুখন সোণৰ বিস্কুটসহ এজনক আটক কৰা হৈছে দুটা লোকজন হৈছে মণিপুৰৰ প্ৰেমচন্দ্ৰ সিং জব্দ কৰা সোণখিনিৰ ওজন প্ৰায় 330 গ্ৰাম পম খেদি আমাৰ বৈশিষ্ট থানাৰ ভাৰপ্ৰাপ্ত বিষয়া লগতে ষ্টাফসহ মণিপুৰৰ পৰা আনি ইয়াতে আনি থকা অৱস্থাত আমি টোটেল 330 গ্ৰাম সোণ বুলি এতিয়ালৈকে সন্দেহে কৰিছোঁ আমি পৰীক্ষা কৰা নাই এতিয়ালৈকে কিন্তু সোণ হয় বুলি জব্দ কৰা হৈছে এইটো চোৰাং সোণ আৰু ইয়াৰ ওপৰত কেছ এটা লোৱা হৈছে আৰু লগতে আপোনাৰ প্ৰেমচন্দ্ৰ সিং বুলি এজন মানুহক আটক কৰা হৈছে তেওঁ সোধপোছ কৰি 31 টম শ্ৰী শ্ৰী বিষ্ণু মহোৎসৱক কেন্দ্ৰ কৰি জাগিৰোডৰ ধৰমটোল বিষ্ণু মন্দিৰত উখল মাখল পৰিৱেশ প্ৰতি বছৰৰ দৰে এইবাৰো 27-28 ফেব্ৰুৱাৰী আৰু 1 মাৰ্চত তিনিদিনীয়া কাৰ্যসূচীৰে জাগিৰোডৰ ধৰমটোলস্থিত বিষ্ণু মন্দিৰত আয়োজন কৰা হৈছে বিষ্ণু মহোৎসৱৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ লগতে মহোৎসৱৰ দ্বিতীয় দিনা মন্দিৰত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্দিৰৰ নিচেই কাষতে নৱনিৰ্মিত অতিথি গৃহৰ শুভ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে বর্তমান মই উপস্থিত আছো ধৰমটোলৰ বিষ্ণু মন্দিৰত আৰু 27-28 আৰু 1 মাৰ্চ তিনিদিনীয়া কাৰ্যসূচীৰে এই বিষ্ণু মন্দিৰত অনুষ্ঠিত হ'ব 31তম বিষ্ণু মহোৎসৱ আৰু আমি ইয়াত পৰিৱেশ দেখুৱাইছোঁ যিহেতু অতিকৈ জাগ্ৰত এই বিষ্ণু মন্দিৰ আৰু এই মন্দিৰত পূজা অৰ্চনা কৰিলে ভক্তৰ মনোবাঞ্ছা বা মনোকামনা পূৰণ হয় বুলি এক জনবিশ্বাস তাহানিৰ পৰা চলি আহিছে আৰু সেই এই যি বিষ্ণু মন্দিৰ ধৰমটোলস্থিত যি বিষ্ণু মন্দিৰ সেই বিষ্ণু মন্দিৰত বিভিন্ন প্ৰান্তৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ
দেশৰ পৰা অগণন ভক্ত প্ৰতিদিনে ইয়াতে আগমন ঘটে আৰু তাৰ সমান্তৰালকৈ এই যি বিষ্ণু মহোৎসৱৰ আয়োজন কৰা হৈছে তিনিদিনীয়া যি কাৰ্যসূচী সেই কাৰ্যসূচীটো ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আচলতে অগণন ভক্তৰ সমাগম ঘটিব আৰু এই বিষ্ণু মহোৎসৱক কেন্দ্ৰ কৰি এতিয়া তুংগত উঠিছে এই যি মহোৎসৱৰ যি আয়োজন আৰু আমাৰ মাজত আছে এই বিষ্ণু মন্দিৰ পৰিচালনা সমিতিৰ সভাপতি আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম তিনিদিনীয়া কাৰ্যসূচীৰে এইবাৰ আপোনালোকৰ বিষ্ণু মহোৎসৱ আয়োজন কৰিছে কেনেকুৱা ধৰণৰ প্ৰস্তুতি আমি এই ফেব্ৰুৱাৰী 27-28 আৰু মাৰ্চৰ 1 তাৰিখত মাঘী পূৰ্ণিমাৰ যি মাঘী পূৰ্ণিমাৰ কাৰণতে আমি প্ৰতিবছৰে পাতোঁ এইবাৰো আমি পৰমপিতা চৰণৰ একোজালি পুষ্পাঞ্জলি দিম বুলি আমি আয়োজন কৰিছোঁ ভকতটো আয়োজন কৰিছোঁ আৰু এই উৎসৱত আমি বিভিন্ন প্ৰান্তৰ ভক্তগণক আমন্ত্ৰণ কৰিছোঁ তেখেতসকলে যাতে ইয়াত সহযোগ কৰি আমাৰ এই মহান উদ্দেশ্যটো সাফল্যমণ্ডিত কৰে আমি অবিৰত হিচাপে আমাৰ আৰম্ভণিৰ পৰা অবিৰতভাৱে 3 দিন আমাৰ ভাগৱত পাঠ হয় ভাগৱত ব্যাখ্যা হয় আৰু তাৰ লগে লগে সমান্তৰালভাৱে আমাৰ নাম কীৰ্তন চলে প্ৰভুৰ নাম কীৰ্তন চলে 3 দিন সম্পূৰ্ণ হিচাপে হয় নিশ্চয় দেখা গৈছে যে এই যি ভাগৱত যি আচলতে অবিৰত ভাগৱত পাঠৰ আয়োজন কৰা হৈছে তাৰ সমান্তৰালকৈ কিন্তু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত থাকিব এই যি বিষ্ণু মহোৎসৱত আৰু ইয়াতেই যি নৱনিৰ্মিত যি অতিথিশালা সেই অতিথিশালাও মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব আৰু